নমস্কাৰ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই আহিছোঁ আমাৰ ওচৰতে থকা জাগিৰোডৰ নিজৰা পাৰ্কলৈ। আজি পাৰ্কখনত অহাৰ কোনো উদ্দেশ্য নাছিল যদিও জাগিৰোডৰ শুশ্ৰূষা মেডিকেলতহে মোৰ বাক আল্ট্ৰাছাউণ্ড কৰিবলৈ অহাত অলপ সময় পাই এই পাৰ্কখনলৈ আহিলোঁ। প্ৰায় 7-8 বছৰমানৰ আগতে স্কুলৰ পৰা পিকনিক খাবলৈ এই পাৰ্কত আহিছিলোঁ। তেতিয়া ইয়াত বৰ বেছি চাবলগীয়া বস্তু নাছিল, কিন্তু শুনিছোঁ আজিকালি আগতকৈও অলপ ধুনীয়া কৰিছে। তেনেহ'লে বন্ধু-বান্ধৱীসকল বলকচোন নিজৰা পাৰ্কৰ ভিতৰত কি আছে চাওঁ। আজি 31 জানুৱাৰীৰ বাবে পিকনিক খোৱা মানুহৰ বৰ ভিৰ, গতিকে দোকান বজাৰবোৰো পিকনিকৰ সময়ত অলপ বেছিকৈ দেখা পোৱা যায়। এয়া হৈছে পাৰ্কখনৰ এণ্ট্ৰি গেট আৰু লগতে টিকেট কাউণ্টাৰ। এই পাৰ্কখনৰ টিকেট প্ৰাইচ একেবাৰে কম। স্কুলীয়া ল'ৰা-ছোৱালীসকলৰ বাবে 10 টকা, অনন্য ব্যক্তিসকল বা বয়োজ্যেষ্ঠসকলৰ বাবে 20 টকাকৈ। স্কুলীয়া ল'ৰা-ছোৱালী বা সৰু ল'ৰা-ছোৱালীৰ মনোৰঞ্জনৰ উদ্দেশ্যে এই পাৰ্কখন বনোৱা হৈছে। যদিহে আপোনালোকে আপোনালোকৰ ল'ৰা-ছোৱালীবোৰক ক'ৰবালৈ নিব বিচাৰে বা অলপ খেলা-ধূলা কৰাৰ লগতে মনোৰঞ্জন দিব বিচাৰে, তেনেহ'লে এই পাৰ্কখনলৈ আহিব পাৰে। পাৰ্কখনৰ ভিতৰলৈ আহি বৰ বেছিকৈ ভাল লাগিল। আগতকৈও বহুত বেছি বস্তু ল'ৰা-ছোৱালীৰ বাবে বনোৱা হ'ল। বিভিন্ন ঠাইৰ পৰা শিক্ষক-শিক্ষয়িত্ৰীৰ লগত ছাত্ৰ-ছাত্ৰীবোৰ পাৰ্কলৈ আহিছে। আজি গোটেই পাৰ্কখন সৰু ল'ৰা-ছোৱালীৰে ভৰি পৰিছে। এইবোৰ আমি আগত আহোঁতে দেখিবলৈ পোৱা নাছিলোঁ। এই সকলোবোৰ নকৈ সাজি উলিয়াইছে। সঁচাকৈয়ে পাৰ্কৰ ভিতৰত চাবলগীয়া বহু ধুনীয়া ধুনীয়া বস্তু আছে। সৌৱা দেখিছেনে, এটি সৰু মন্দিৰ পাৰ্কৰ ভিতৰত আছে। আজি মন্দিৰৰ ভাগৰ ভিতৰত নোসোমাওঁ, অন্য এদিন সময় সুবিধা পালে দৰ্শন কৰিম। গোটেই পাৰ্কখনৰ ভিতৰত সৰু ল'ৰা-ছোৱালীৰ খেলা বস্তু ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে দেখিবলৈ পাবই। সঁচাকৈ পাৰ্কখনত ইমান মানুহ ভিৰ আৰু আগতকৈও পাৰ্কখন দেখিবলৈ ইমানেই ধুনীয়া কৰিছে। আপোনালোকে সময় সুবিধা পালে এপাক এই পাৰ্কখনলৈ আহিবচোন।
বন্ধু বান্ধৱীসকল ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰি জনাবচোন আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।